আজি আপোনালোকৰ লগত মই অন্য এটা খবৰ চাই কৰিম বিশেষকৈ আজিৰ খবৰটো হৈছে আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে এটা গুৰুত্বপূৰ্ণ মেছেজ চেণ্ট্ৰেল কমিটিয়ে ফৰৱাৰ্ড কৰিছে আৰু সেই এই খবৰত তেখেতসকলে কি ফৰৱাৰ্ড কৰিছে বা তেখেতসকলে বিভাগীয় মতে কি কি খবৰ লাভ কৰিছে সেয়া নিশ্চয়কৈ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আপোনালোকে স্কিপ নকৰি আমাৰ ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব আৰু নিশ্চয় আপোনালোকে স্কিনত প্ৰত্যক্ষ কৰিছে কেন্দ্ৰীয় কমিটিয়ে এটা গুৰুত্বপূৰ্ণ মেছেজ ফৰৱাৰ্ড কৰিছে ইয়াত লিখিছে আজি কেন্দ্ৰীয় কিটিৰ এটি ফাষ্টজনীয় প্ৰতিনিধি দল গুৱাহাটী সচিবালয় শিক্ষা সঞ্চালকালয় আৰু মিছন সঞ্চালকালয়সমূহত উপস্থিত থাকি আমাৰ বৰ্তমানৰ অৱস্থাৰ সম্পৰ্কে কিছু খা খবৰ লওঁ যিহেতু আমাৰ চেণ্ট্ৰেল কমিটীৰ ফাৰ্ষ্টজনীয়ে এটা প্ৰতিনিধি দলে গুৱাহাটী সচিবালয় আৰু শিক্ষা সঞ্চালকালয় আৰু মিছন সঞ্চালকালয়ৰ তেখেতসকলে ক'বৰ লৈছিলে আৰু ক'বৰ পামতে তেখেতসকলে আমাক জনাইছে যে এক নম্বৰত কৈছে বিছ বাইছ হাজাৰ টকাৰ ফাইল এতিয়ালৈকে সঞ্চালকৰ পৰা গ'বলৈ যোৱা নাই আৱশ্যক ফাইলৰ কাম ডাইৰেক্টৰত চূড়ান্ত কৰিছে বুলি জনায় আৰু ফাইলখন সোনকালে পতাবৰ বাবে আমি অনুৰোধ জনাম যিহেতু আমাৰ বিছ বাইছ হাজাৰ টকাৰ তৃতীয় শিক্ষকসকলৰ বৃদ্ধিৰ কাৰণে এটা প্ৰস্তাৱ লৈছিলে আৰু সেই প্ৰস্তাৱ তেতিয়ালৈকে চৰকাৰৰ গঢ়লৈ যোৱা নাই বুলি কৈছে এইটো সঞ্চালকৰ তাতে আছে বুলি কৈছে আৰু ডাইৰেক্টৰে সেইখিনি ফাইল চূড়ান্ত কৰিছে বুলিও তেখেতসকলে জনায় আৰু তেখেতসকলে অনুৰোধ কৰি আহিছে যে সেইখিনি ফাইল সোনকালে যেন চৰকাৰ গঢ়লৈ পঠিয়াই আৰু দুই নম্বৰ লিখিছে এক হেজাৰ দুশ টকা বৃদ্ধিৰ অনুমোদিত নিৰ্দেশটো অহা মাহত এদিয়াৰ বাজেট হ'ল জিলা বলকসমূহলৈ আহিব আৰু যিহেতু অহা মাহত আমাৰ এক হেজাৰ দুশ টকাৰ যিটো বৃদ্ধিৰ অনুমোদিত নিৰ্দেশ সেইখিনি এৰিয়াহঁত আমাৰ সেই যিখিনি এঘাৰ হাজাৰ এক হেজাৰ দুশ টকাৰ বৃদ্ধি হ'ব সেইখিনি এৰিয়াহ অহা মাহত হয়তো আমাৰ সহজ জিলা আৰু ব্লকসমূহলৈ আহিব বুলি ইয়াত উল্লেখ কৰিছে আৰু ইয়াৰ পাছত কৈছে তিনি নম্বৰত চেল্ফেচ আপগ্ৰেছনৰ প্ৰস্তাৱিত তালিকা এতিয়ালৈকে অনুমোদন হোৱা নাই অহা মাৰ্চ মাহৰ বাৰ তেৰ তাৰিখৰ ভিতৰত অনুমোদন পালেহে এপ্ৰিল মাহৰ পৰা সকলো চেল্ফ বেছ আপগ্ৰেছনৰ ছাত্ৰ ছাত্ৰীৰ সা সুবিধাসমূহ পোৱা যাব অন্যতা অনিশ্চয়তাত থাকিব লাগিব নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ মেছেজ তেখেতসকলে ফ'ৰ লিখিছে যেহেতু আমার সেল বেস যা বিদ্যালয় আছে বা আপগ্রেডেশন যা তালিকা তথ্যসলে পাই সে মার্চ মাহর বার তের তিখের ভিতর যদি নহয় তেনেহলে এপ্রিল মাহত আমি আমার সরকারি সা সুবিধাৰ পৰা আমি বঞ্চিত হব বুলি কৈছে যদি বাৰ তেৰ তাৰিখৰ ভিতৰত যদি হৈ যায় মাৰ্চৰ ভিতৰত তেনেহলে আমাৰ হলে মাহৰ পৰা চৰকাৰী যিখিনি সা সুবিধা ছাত্ৰ ছাত্ৰীয়ে পায় সেইখিনি সেইখানে পাবল উল্লেখ কৰিছে ইনি পরামুখী আদি কৰি বিভিন্ন সা সুবিধাসমূহ চেল্ফ বেছ সেলভেস স্কুলবিলতো পো হো এত উল্লেখ করেছে আর সেকাল নিশ্চয়ই আপনার স্কুল প্রত্যক্ষ করেছে আমার কেন্দ্রীয় কমিটির বিষয়বাস ইয়াত নাম আছে আৰু তেখেতসকলক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতসকলে যেন তেনে বেয়া প্ৰচেষ্টা কৰি আছে তথাপিও যেন অসম চৰকাৰৰ গা লৰা নাই তথাপিও চেণ্ট্ৰেল কমিটিক অনুৰোধ কৰাম নিশ্চয়কৈ আপোনালোকে গমেই পায় আমাৰ যিখিনি চলিত বাজেট বা যিখিনি বাজেট হৈ গ'ল সেইখিনি বাজেটত যেন আমাৰ তীৰ্থ শিক্ষকসকলৰ কাৰণে একো নাই আৰু সেয়া নিশ্চয়কৈ আমি আকৌ লাগি থাকিব লাগিব আৰু নিশ্চয়কৈ আমি হয়তো প্ৰয়োজন হ'লে আন্দোলনৰ পথ বাছি ল'ব লাগিব আৰু সেয়া চেণ্ট্ৰেল কমিটিয়ে তেখেতসকলৰ যিখিনি ৰণকসকল তেখেতসকলে সৃষ্টি কৰিব বিচাৰে তেনেহ'লে তে সেই ৰণকসকল যেন অতি সোনকালে সৃষ্টি কৰে আৰু যিহেতু আমাৰ সময় অতি হ'ম যিহেতু আমাৰ টিউটৰ ছাৰ বাইদেউসকলৰ কিছুমান এটা হয়তো ৰিটাৰৰ অৱস্থা পাইছে ৰিটাৰ হ'বহি আৰু সেইকাৰণে সেই সকলোবিলাক চালি জাৰি চাই আমাৰ কেন্দ্ৰীয় কমিটীয়ে যেন অধিক অতি সোনকালে আৰু এটা এনে এটা পদক্ষেপ লওক যিটো পদক্ষেপৰ জড়িত আমাৰ টিউটৰ শিক্ষকসকলক উদ্ধাৰ কৰিবলৈ অসম চৰকাৰে বাধ্য হয় আৰু সেই আশা ৰাখিম আৰু আজি বিদ্যুৎ তোমাৰ আদায় কৰি ল'লোঁ প্ৰতি কৰি টিউটাৰ চাৰ যাতে ক'ব পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব নমস্কাৰ জয় অসম